আচ্ছা মহা হাবা কেনেকুৱা লাগিছে আপুনি একদম বঢ়িয়া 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 কৃষ্ণ কৃষ্ণ ল পানু মানে মানে বহুত ভাল লাগিলে মোৰ মনত পৰি থাকে নহয় মোৰ সদায় মনত পৰি থাকে বঢ়িয়া সদায় কৃষ্ণ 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 হলাই অ বঢ়িয়া বঢ়িয়া আজি দিনত জিন্দা ভগৱান মানুহৰ ঘৰত ওলাই জানো হা জিন্দা ভগৱান ওলাই জানো মানুহৰ ঘৰত ক'ত নোলাব নোলাই ন হয় তেলে মৰিগাঁও ছোৱালীজনী গাত বোলে জিন্দা ভগৱান হয়নে কৃষ্ণ লমিছে বুলি কৈছে ফাকি যেনে কৰোণা ফাকি তাই গাত থাকি আহিল হয় নেকি ইমান সহজ জগতৰ শাক বিষ্ণু জগতৰ হত্যাকৰ্তা এজনী মাইকী গাত গেলে আৰু চোৱা আৰু এটা কথা কৈছো দেই কৈছন হয় হয় চোৱা আমি ৰাস পাতোঁ আমি শ্ৰীকৃষ্ণ উৎসৱ পাতোঁ তাত কেলে মাইকী ছোৱালী কৃষ্ণ ভাল নিদিওঁ নিদিওঁ কি কাৰণে কি কাৰণে কি কাৰণে নিদিয়ে মাইকী ছোৱালীক নিদিওঁ চব পুৰুষ জবন ডেকা ল'ৰা মই ৰাসত ভাও দি দি এতিয়া কেলা গাভৰু ছোৱালীক কৃষ্ণ হৈ কেলা কদম ওচৰত ভাৰত বুধবাৰ অসমীয়া চলা গাভৰু ছোৱালী কাৰণে কৃষ্ণ ওলাইছে বোলে কি ক'ব আপুনি জিন্দা ভগৱান ওলোৱাটো হয়নে বাৰু জিন্দা ভগৱান ওলাইছে হয়নে মৰিগাঁৱত ওলাইছে বোলে নহয় নেকি ফাকি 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 হয় নেকি ফাকি কৃষ্ণ ফাকি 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 মানুহ এজনীয়ে তাকে ফাকি বুলি ক'বলৈ যাওঁতে মানুহজনীক 20,000 টকা দিয়ে দিয়ে মোৰ মায়েকে হয়নে হয়নে বন্ধুসকলে মাগনী মাগনীৰ পৰা আমি ওলাইছোঁ এতিয়া ক'ত যাম ফুলাগুৰি ফুলাগুৰি ডাইৰেক্ট মানে গোবিন ককা ঘৰলৈ যাম তাতে আমাৰ চন্দনো থাকিব চাগে চন্দনকো লগ পাম আৰু খুব জমনি হ'ব আৰু মই ইণ্টাৰভিউ দিয়াই নাই নহয় বন্ধুসকল আপোনালোকে চাই আছে খগেন্স ব্লগ খগেন্স ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আহক আজি ভিডিঅ'ত লৈ আগবাঢ়ি যাওঁ আৰু লগতে আছে আমাৰ নবীন ভাইটি নবীন ভাইটিৰ কথা মই ভিডিঅ'ত কোৱাই নাই নবীন ভাইটিক লগতে ঘৰৰ পৰা লৈ আহিছোঁ মানে অকলে ভালো নালাগে কিনো কি কথা নাজানো তাক মোৰ ভাল লাগে দিনটো মোৰ লগতে থাকে একেলগে থাকোঁ দুইটা বহুত ভাল লাগে আহক গৈ থাকোঁ ভিডিঅ'টো কিন্তু জমনি হ'ব হয় নহয় অসীম জমনি হ'ব না প্ৰথমে মানে ৰাজাদাৰ লগত আছিলে ৰাজাদা যিহেতু গুৱাহাটী গুচি গ'ল ন এতিয়া মানে কি নবীন দা আৰু খগেন দা পুৰা মিলিছে ঠিক আছে আহক এতিয়া মানে বন্ধুসকল পিতাক বিচাৰি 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 পেলাই ঘৰত নাথাকে ক'ৰবাত ক'ৰবাত ঘূৰি ফুৰা আহি এডোখৰতে কোনো এওঁ ক'লে বোলে ক'ৰবাত দেখা যেন লাগিলে আকৌ ৰৈ দিলোঁ ৰৈ দি পিনে বিচাৰি বিচাৰি আহি আছোঁ একে মানুহ এটা দেখিছোঁ অ' অসীম ঐ মানুহজন হয় নহয় বাৰু ঐ যাম কেনেকুৱা লাগিছে পাকক ভাল লাগিছে নে ঘৰে বলক ঘৰে বলক আপোনাৰ দেখি গাই ৰাখিছো ওৱা মোৰতো ঘৰ দুৱাৰ নাই কেলে নাই সেইডাল ঘৰ কালি সেই ডিংপাত গজলা হৈছে মজা হ'ব আহক এতিয়া পিতাক আহি বাটত পাই গ'লোঁ এতিয়া গাড়ীখনত ভাই লৈ যাওঁ ঘৰত হা কৃষ্ণ বেগে বেগ মানে এইফালে সেইটো এইফালে সেইটো তাৰপিছত লগতে এই এইটো এইটো মানে ধনৰ তাৰপিছত ইমানবোৰ বেগ লৈ ক'লৈ গৈছিলে নহয় গহপুৰ গহপুৰ কেলৈ মেডিকেল মেডিকেল কাৰ কি হৈছে মোৰে কি হৈছে গোটেই বিষ বিষ ৰাম ৰাম আহক ঘৰত পাতি লওঁ গ্ৰাহক গাত বহি লওক আমি ঘৰত পাতি গ্ৰাহক ভক সোমাই যাওক কৃষ্ণ বহিলে নাই ধুনীয়াকৈ বহি লওক কৃষ্ণ ৰজা ক'ত ৰজা গুৱাহাটী ঐ খুৰা তেওঁলোকক মই আশীৰ্বাদ দিছোঁ ঐ খুৰা এইখন আমাৰ বাহন এইখন আপুনি উঠাখন আমাৰ বাহন খগেন দাৰ খগেন দাৰ গাড়ী হয় এখন বাহন হয় আমাৰখন বাহন অঁ তাৰখন ৰথ বুলি কৈছিলে আমাৰখন বাহন বুলি কৈছে নহয় জানো অঁ এতিয়া আমি এইফালে যাম নি এতিয়া মানে ককা হোমটোৰত মই গোটেই ৰাস্তাৰ পৰা ঘৰলৈকে দেখুৱাই আছে হ'লেও আজি দেখাইছোঁ মানে আকৌ আহিছোঁতো আৰু ককা বিশেষকৈ আজি একদম মুডটো বেলেগ আপোনালোকে দেখিছে নাই মোনা দুহাতত আৰু বিশেষকৈ অসুখ বুলি কৈছে কি অসুখ মই বাটে বাটে একো নকওঁ এতিয়া ঘৰত গৈ ধুনীয়াকৈ শৌচ পোচ কৰিম ঘৰত সোমাই লওক মানুহটো আমি বাটত পাইহে লৈ আহিছোঁ হয় নহয় বেমাৰ আমাৰ কি আছে কি নাই এইবোৰ ঘৰতে সুধিম আৰু নহয় জানো আহক
এতিয়া ককা ঘৰ কালি টিং মাৰি হৈ গ'ল একদম মজাকে হে টিং মাৰি দিলে আৰু এইবোৰ পিছত দেখো আমাক আমি এতিয়া ঘৰলৈ গ'লো এই অসীমে আপোনাৰ কথা কি কয় কোৱা শুনিছো এদিন আমাৰ ভৰাগুৰি বাগানত যেতিয়া কৰিছিলো সেইদিনা অসমে কি কৈছে তোমাক দিবলৈ লৈছিলে তাৰপিছত তুমি আহিলা এতিয়া নকয় কি কাজিয়া এখন লাগি থাকে নো ভাগে সেই ভতিজা কিটাৰ লগত নো একে কি চুবৰিখন কৰি থাকে তাৰ বাপেক এটা আছে ডেইলি চুলাইমত ডেইলি চুলাইমত মই অসত গালি পাৰে মই বোলে তাই কালি এই মাটি কৰি কাজিয়া হৈছে জানে ইয়াক কেলা মাৰিবলৈ ওলাইছিলে শুনে হ'ব দিয়া মেৰে পা আইগা আইগা জৰুলা আইগা অঁ বোলো কালি শুনক মই তাত বহি আছো সংস্থাপনটো আপুনি দি যাব লাগিব হয় নহয় ঠিক কথা ভাল কথা নাই খং নকৰিব খং নকৰিব হ'ব এইবোৰ থাকে ঘৰ এখনত এইবোৰ নাথাকিলে নো কি হয় ঘৰ হয় নহয় বহুত ভাল লাগিলে আজি আহিলোঁ তাৰপিছত মোৰ মনত পৰি থাকে আপুনিহে ফোন এটাও নকৰে ইনে ইনে ফোনটো জেপত ভৰাই থৈ দিয়ে মোলৈ ফোনটো কৰিবলৈ এৰা আপোনাৰ সময় নাই পাহৰিলে ৰিচিভ কৰিব নাজানে ফোন কৰিব জানে দিয়ক ভালকে জিন্দা ভগৱান আছে জানো আজি জগতৰ ভগৱান জগত পৰম্পিতা তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মা চব ফাটি বাবা জগতৰ ভগৱান মাইকী গান লম্বিবলৈ ইমান সহজ পাব কেলা মাইকী গান বৰ শুনিছই তহঁতে মাইকী গান কাৰণে বিষ্ণু কৃষ্ণ লম্বিছে বুলি তেওঁলোকে দাবী কৰিছে নহয় বাল লাল নাই লোৱা নেকি কৃষ্ণ প্ৰমাণ দিয়ক বলক মোলৈ বলক সঁচাকে বিষ্ণু ৰমিছে নে নাই তাই গাত মই পৰীক্ষা কৰিম আপুনি পৰীক্ষা কৰিব পাৰিব কেনেকে তিনিটা তুলসী পাত তিনিডাল গবৰি বন তিনিটা চাউল তিনিটা চাউল নবা ফুল মই ইয়াত লৈ থাকিম তাইক ক'ব লাগিব কেলা মোক ইয়াত কি আছে কৰুণা নিচিনা নেকি তেনেহ'লে কৰুণাহঁতে একেই মানে একেই জাৰিবলৈ আপুনি যাবনে কি জাৰিবলৈ আপুনি যাবনে যাম তাই মই পৰীক্ষা কৰিম কৃষ্ণ কৃষ্ণ তাইক মই পৰীক্ষা কৰিম
মই কি নাম জানা? হাতামুখিত তিনটা তুলসী পাত, তিনডাল জবৰী মন আৰু কিনবা ফুল, কিনব না কিনবা ফুল, বাহ তোৰ গাত যদি কেলা কৃষ্ণা এইটো কি আছে ক? এতিয়া বোলে কৃষ্ণ নাচিছে, কৃষ্ণ নাচি পেলাই বোলে ভগৱান ওলাইছে গাত, হেই কেলা মোক ক'ব লাগিব, মই ইয়াত লৈ যাম, যদি কয় তেতিয়া মই মানি ল'ম, যদি নকয় হেই কেলা। আপুনি আজিকালি বেজালি কামবিলাক কৰে নাই, বেজ বেজালি কৰে নাই? কৰে, কৰোঁ, কৰে। আপুনি বেজ নাই কি কৈছ? বেজ বেজালি কাম কৰে হেই কেলা। তুমি কি জগাই বল না, কৰাটো কয়, সঁচাটো সঁচাই হয় ন, লুকাই নাথাকে ন সঁচাবিলাক, সঁচাবিলাকতো লুকাই নাথাকে হয় নাই? হে পালি আছে, আপুনি আপুনি বেজালি কৰি ভাল কৰিব লাগিব ছোৱালীজনীক।